গুৱাহাটীত ভয়ংকৰ ৰূপত গাড়ী চোৰৰ টার্গেট সাধাৰণ জনতা। সাত দিনতে গুৱাহাটীত 100ৰো অধিক বাইক চুৰি। চোৰৰ কবলৰ পৰা সাৰি নগ’ল যান বাহন শাখাৰ বিষয়াৰ বাহন। গুৱাহাটীত সাত দিনত 100ৰো অধিক বাইক চুৰি। ভয়ংকৰ ৰূপত গাড়ী চোৰৰ টার্গেট সাধাৰণ জনতা। গুৱাহাটীত চোৰৰ হাতৰ পৰা সাৰি নগ’ল খোদ আৰক্ষী বিষয়াও। পোহৰলৈ আহিছে এটা বাইক চুৰি চক্ৰৰ ভয়ংকৰ তথ্য। গুৱাহাটী মহানগৰীৰ অলিয়ে গলিয়ে এতিয়া পিটপিটাই ফুৰিছে গাড়ী চুৰি চক্ৰৰ এটা বৃহৎ গেং। গুৱাহাটীৰ থানাই থানাই কেৱল বাইক চুৰিৰ গোচৰ ৰুজু। ঈদ আৰু বিহুৰ বতৰলৈ মাজত মাত্ৰ কেইটামান দিন। সাধাৰণ জনতা এতিয়া ব্যস্ত বিহুৰ বজাৰ ঈদৰ বজাৰত। ৰাজপথৰ কাষত বাইক পাৰ্কিং কৰি বজাৰলৈ যোৱা লোকৰ বাহনত এতিয়া চকু চক্ৰটোৰ। আনকি আৰক্ষীৰ লোকো সাৰি যোৱা নাই এই চক্ৰটোৰ টাৰ্গেটৰ পৰা। প্ৰতিদিনে 10খনতকৈও অধিক বাইক চুৰি হৈছে গুৱাহাটী মহানগৰীত। দিছপুৰ থানা এলেকাত সৰ্বাধিক বাইক চুৰিৰ ঘটনা। এটা সপ্তাহত 50ৰো অধিক বাইক চুৰ দিছপুৰ এলেকাত। চুৰৰ টাৰ্গেট ৰয়েল এনফিল্ড, ডিউক, এফজেড, এক্টিভা বাহন। বাইক চুৰি চক্ৰটোৱে চুৰি বাইক সৰবৰাহ কৰিছে চুবুৰীয়া ৰাষ্ট্ৰ বাংলাদেশলৈ। মেঘালয় হৈ ডাউকিৰ সমীপৰে বাংলাদেশলৈ যায় গুৱাহাটীৰ চুৰি বাইক। গুৱাহাটী মহানগৰীত সংঘটিত ধাৰাবাহিক বাইক চুৰিৰ ঘটনাই এতিয়া শংকিত কৰিছে সাধাৰণ জনতাক। পিছে সুৰক্ষা প্ৰদানৰ দায়িত্বত থকা আৰক্ষী সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে বাইক চুৰি ঘটনা নিয়ন্ত্ৰণত। বশিষ্ঠ থানাৰ যান বাহন শাখাৰ বিষয়াৰো বাইক চুৰি গুৱাহাটীৰ পৰা। পিছে শ শ চুৰি বাইক উদ্ধাৰ কৰিবলৈ সক্ষম হ'বনে আৰক্ষী? নিউজ ডেস্ক রিপোর্ট, নিউজ 13।